মৌচুমী বৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়ি থকাৰ পৰাই নহয়, তাইক মই 2000 চন মানৰ পৰাই পাইছোঁ। কাৰণ তাই একেবাৰে সৰু অৱস্থাৰ পৰাই মোৰ ওচৰত শিকিছিলে। তাই 10, 12, 11 বছৰ বয়সত বোধহয় CCRT বুলি কয়, যিটো আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সত্ৰীয়া নৃত্যৰ স্কলাৰশ্বিপ পায়, তেতিয়াৰ পৰাই তাই মোৰ ওচৰত নৃত্য শিক্ষা গ্ৰহণ কৰিছিলে আৰু মোৰ তত্বাৱধানত তাই CCRT স্কলাৰশ্বিপো পাইছিলে। তেতিয়াতো সকলোৱে জানেই, দেখিছে দেউতাকৰ দোকান এখন আছে বুলি। গতিকে তাই লিটল ফ্লাৱাৰ স্কুলত পঢ়িছিলে আৰু তেনেধৰণে যেনেধৰণৰ হ'ব লাগে সাধাৰণ মানুহৰ তেনেকুৱাই আছিলে আৰু। দেউতাকে যেনেকৈ চলাইছিলে তেনেকৈ চলিছিলে। স্কলাৰশ্বিপটো মানে কি হৈছিল যে যিহেতু তাই দেউতাকৰ দোকান এখনত চলিছিলে, গতিকে মই কেতিয়াও মানে স্কলাৰশ্বিপটো তাই নিজৰ লগত খৰচ কৰিবলৈ দিছিলোঁ। কেতিয়াবা দেউতাকে ইচ্ছা কৰিলে যদি কিবা এটা দিয়ে দিলে, নহ'লে মই সেইটো কথালৈ কোনো কথা নাছিলে। খালি মানে তাইক মই মানে নাচটো যাতে এৰি নিদিয়ে, তাই ভাল নৃত্যশিল্পী আছিলে সৰুৰ পৰাই, তাই মানে খুব এইবিলাক আগ্ৰহী আছিলে, সেইকাৰণে সেইটো লাগি থাকক বুলি মানে লাগি থাকি মই সহায় কৰিছিলোঁ। ডিব্ৰুগড় ইউনিভাৰ্চিটিত আপোনাৰ পাৰ্ফৰ্মিং আৰ্টছত কোন চনত তাই পাছ আউট কৰিছে? চনটো বাৰু ক'ভিডৰ আগতে পাছ কৰিছিলে, চনটো মই এতিয়া ভালকৈ ক'বলৈ নোৱাৰিম খালি, কিন্তু ক'ভিডৰ আগৰ বেটছ বুলি মোৰ মানে মনলৈ আহিছে আৰু। সকলোৰে লগত সোনকালে মিলি যাব পাৰিছিলে, সেইটো কথা মই কম। আৰু নৃত্যৰ কথাই ক'ব লাগিব, যিহেতু মই নৃত্য শিক্ষাহে দিছিলোঁ আৰু সত্ৰীয়া নৃত্য বিশেষকৈ, গতিকে সত্ৰীয়া নৃত্য মই যিমান পাৰোঁ আধ্যাত্মিকতাক মানে গুৰুত্ব দিহে শিকাইছিলোঁ সকলো ল'ৰা ছোৱালীক। আৰু এতিয়াও মোৰ বহুতো সৰু সৰু ছাত্ৰ ছাত্ৰীও আছে বা ডাঙৰো আছে, বিশ্ববিদ্যালয়তো ডাঙৰখিনি শিকাওঁ, কিন্তু মই চাউলখোৱা সংগীত মহাবিদ্যালয়ত বা ঘৰলৈ কোনোবা আহিলে সৰু সৰু ল'ৰা ছোৱালীকো শিক্ষা দান কৰোঁ। যিহেতু আপোনাৰ ছাত্ৰী আছিলে সকলোৱে মানে বিয়াখনৰ কথা ভাবি নহয়, এদিন হঠাৎ তাই ফোন কৰিলে যে বিয়া এখন পাতিছোঁ যাব লাগিব। তেতিয়া আমি প্ৰথমতে দুইজনকে মাতিছিলে আমাক, কিন্তু আমি যেতিয়া ক'লোঁ যে এওঁ ক'লে অফিচৰ কথা আছে মই যাব নোৱাৰোঁ। তাৰপিছত ক'লে যে মানে আমি গ্ৰুপত টিকেট কৰিম, দিল্লীৰ পৰা অকণমান দূৰলৈ গৈ বিয়া হ'ব বুলি। তেতিয়া আমি দুজন ভাবিছিলোঁ যে আমাৰ যিহেতু পাছ আছে, ৰে'লত চাকৰি কৰে এখেতে, গতিকে আমি তেনেকৈ যামগৈ বুলি। তাৰপিছত নহয় আমি গ্ৰুপ টিকেট কৰিম, হ'ব। তাৰপিছত আহিলে কথা পাতিলোঁ, মই 50% বা ঠিক আছে হ'ব বাৰু দি দিম দে। তাৰপিছত যে মানে আপোনাৰ মই ইমান সৰুৰ পৰা নাচিকিছোঁ, মোক তুমি সদায় দেখোন ফ্ৰীকে শিকাই দিয়া, গতিকে আৰু মোক স্কলাৰশ্বিপটো তুমি কেতিয়াও মানে ব্যৱহাৰ সদায় মোক ব্যৱহাৰ কৰিব দিছিলা, সেইকাৰণে তুমি টিকেটৰ পইচা দিব নালাগে। সেইটো কথা জানিয়ে মই গৈছিলোঁ অৱশ্যে। কেনেকুৱা আছিলে বিয়াখন? বিয়াখনটো সকলোৱে দেখি আছে, কেনেকুৱা আছিলে মই বেলেগে ক'ব নালাগে আৰু। ৰাজকীয় মানে ধৰি লোৱা এনেকুৱা বিয়া আমি ডিব্ৰুগড়ত, যিহেতু ডাঙৰ হৈছোঁ মই ইয়াতে জন্ম, গতিকে তেনেকুৱা ধৰণৰ বিয়া ডিব্ৰুগড়ত মই বোধহয় দেখা নাই। মই যিহেতু মধ্যবিত্ত পৰিয়ালৰ হয় আৰু সকলোৱে দেখি আছে, আৰম্ভণিৰ পৰা চৰ্চা হৈ আছে, গতিকে তাত মই বেলেগে ক'ব লাগে বুলি নাভাবোঁ আৰু। মানে আতিথ্যটো কেনেকুৱা আছিলে? আতিথ্যটো যি যেনেকৈ খাবলৈ বিচাৰে আৰু, নিৰামিষ খাই যদি নিৰামিষ বা আমিষ খাই যদি আমিষ, আৰু মই নিৰামিষ ভুজি যেতিয়া মই সেইবিলাকে খাইছোঁ আৰু যি পাইছোঁ। আৰু অন্যান্য কি আছিলে? ৰাজকীয় শব্দটো মই ক'বলৈ নাযাওঁ বাৰু, যিহেতু মানে মেডিয়াইহে ৰাজকীয় শব্দটো ব্যৱহাৰ কৰিছে। ঠিকে আছে আৰু, গৈছিলোঁ, তেনেকুৱা কোনো কথা মই মানে অনুভৱ মানে ঘৰুৱা মানুহখিনিৰ লগতে মই ব্যস্ত আছিলোঁ। আপোনালোকে যদি চাই দেখিব যে যিবিলাক ফটো তুলিছে সেইবিলাক ক'তো মোক দেখাও নাপাব চাগে, কাৰণ মই যিকেইজন ভকত গৈছিলে বা তেওঁৰ দেউতাক আছে, পেহীয়েক গৈছিলে, মই পেহীয়েকে মই একেলগে আছিলোঁ, গতিকে আমি তেনেকৈ ধৰণে আছোঁ। কাৰণ মই সকলো ধৰণৰ মানে পৰিৱেশত মিক্সাৰ হ'ব নোৱাৰোঁ আৰু। বলিউডৰ দেখা নাই কিন্তু, নাজানো, বলিউডৰ মানুহ নাই অহা। অসমৰ পৰাতো দেখিছে কোন কোন গৈছিলে, চিনেমাৰ মানুহ গৈছিলে আৰু সেইটো বেলেগ মানে কি, সেয়া ৰাজকীয় বিয়া বুলি আপোনালোকে যিহেতু কৈছে, গতিকে তেওঁলোকে কিবা এটা ভাবিছিলে চাগে কৰিছে, আৰু মই ইমান টকা পইচা খৰচ হৈছে বুলি নাজানো সঁচা কথা ক'বলৈ গ'লে।
পিছতহে গম পাইছোঁ যে বোলে ইমান পইচা খৰচ হৈছে কিবা এটা বুলি। তাৰ যেতিয়া তাই মানে তাত খালি মই দেখিছোঁ যে মানে ঘৰ চৰ ধুনীয়া, এনেকুৱা ধুনীয়া ঘৰ মানে আমাৰ ইয়াত নাইও, মই কৈছোঁ তহঁতৰ পথে যথেষ্ট পইচা খৰচ হৈছে। আমি যিটো সাধাৰণতে আৰু ছাত্ৰী হিচাপে মই কৈছোঁ এইবিলাকতনো কিয় পইচা খৰচ কৰিব লাগে বুলি মই টানকৈ তাইক গালিও পাৰিছোঁ অৱশ্যে দেই। সেইটো কথা তাইক যদি কৈছোঁ যে ইয়াৰ এইবিলাকত পইচা খৰচটো বোলো জীৱনত একো লাভ নাই, এনেকৈ কৈছোঁ আৰু। সাধাৰণ মানুহে মানুহে যিটো কথা কয় সেয়া আৰু। উত্থানৰ কথাটো মই ক'বলৈ নাযাওঁ, কাৰণ মই তাৰ্কিক আৰু চুমি মানে কি চুমিয়ে যথেষ্ট কষ্ট কৰি মানে পজিচন এটা পাইছিলেগৈ। কিন্তু এতিয়া যিটো ঘটনা শুনিছোঁ সেইটো বাৰু কি হয় কি নহয় মই নাজানো। এটা ভাৰতীয় সংবিধান আছে, যি কৰে কৰিব আৰু, তেওঁলোকে নিজে আগবাঢ়ি আহিব লাগে। আৰু মানে তাইতো নাচ শিকাইছিলে, তাৰপিছত নিজে আকৌ মেকআপ আৰ্টিষ্টো আছিলে মাজতে, আকৌ তাৰ্কিকে ফটো তোলে বুলি জানো আৰু। গতিকে তেওঁলোক দুজনে মিলি কি কৰিছে নাই কৰা সেইবিলাক কথাহে মই ভাবিম, ইমান বিশালভাৱেতো মই ভাবিবলৈ নাযাওঁ আৰু। এনেকুৱা এখন বিয়া আমি দেখিলেও আছোঁ, কিন্তু বহুত বেছি মানুহ যোৱা নাছিলে, কেমেৰামেন বেছি গৈছিলে, সেই কেমেৰাৰ চমকৰ কাৰণে চাগে বেছিকে দেখা পাইছিলে নেকি কিবা কিবি, মোৰ তেনেকুৱা অনুভৱ হৈছে দেই। বহুত বেছি মানুহ কিন্তু যোৱা নাছিলে মানে, কিন্তু কেমেৰামেন কিন্তু যথেষ্ট গৈছিলে, তাৰ্কিকৰ গোটেই টীমটো গৈছিল নেকি সম্ভৱ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।